Hello everyone, welcome back to my channel. I am Rashmi, my channel is in the Tun Vlog. I am going to talk to you about the next one. আপোনালোক সকলো ভালেই আছে আৰু মোৰো খবৰ ভাল আৰু এতিয়া 11টা বাজিছে গাপা ধুই মেলি আজৰি হৈ আহিছো পিম্পলছ টাউট হৈছিলে মানে টেপা মাৰি দিলোঁ ডাক্তৰ ৰৈ গ'ল আৰু বাকী যি নহওক এতিয়া গাপা ধুই মেলি জাষ্ট আহিছোঁ যাওঁ এতিয়া ভাতত লাগোগৈ আৰু তাৰ কাৰণটো হৈছে মানে আজি আহি আছে আমাৰ ঘৰলৈ আলহী আলহী মানে তেনেকৈ হেৰি নহয় বাৰু আমাৰ মাৰ মানে সম্বন্ধত পায়েক হয় আৰু মোৰ জেঠাই জেঠু তেনেকুৱাই হ'ব লোক আহি আছে আৰু এতিয়া মই জাষ্ট গা ধুই আহিছোঁ এতিয়া যাওঁ আৰু গা ধুই আহিছোঁ মুখত একো লগোৱা নাই মোক বহুতে সুধি থাকে মই মুখত কি ইউজ কৰোঁ আৰু মই ৰিচেণ্টলি লৈছোঁ এতিয়া এইটো চবেই চিনি পায় লেকমি ছান এক্সপাৰ্ট এটা লৈছোঁ য'ত মানে ছানস্ক্ৰীমৰ কাম কৰে আৰু তাৰ আগতে মই ইউজ কৰি আছিলোঁ এইটো লেকমি পিচ মিল্ক ময়শ্চাৰাইজাৰ আৰু সুধে কাৰণে কৈ দিছোঁ আৰু এতিয়া মই এইখিনি লগাই মেলি লওঁ ধুনীয়াকৈ যাওঁ এতিয়া বাকী কামখিনি কৰোঁগৈ দেৰি হৈ গৈছে ৰাতিপুৱা এইটো কৰিছোঁ তেনেকৈ কৈ থাকোঁতে আৰু আপুনি যদি মোৰ চেনেলৰ নতুন হয় তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু বোলক এতিয়া আমি গৈ থাকোঁ বেংকতো কাম এটা আছে গেছৰ এজেঞ্চিটো কাম আছে আৰু লগতে বিহু বজাৰ কেইটামানো কৰিম বুলি ভাবিছিলোঁ সেইটো কামো আছে আজি তাকে আজি বজাৰটো আজি নকৰোঁ বুলি ভাবিছিলোঁ কিন্তু তাকে চাওঁচোন কি কৰা হয় মোৰ মানে আজি বৰ এটা মন নাই বজাৰ কৰিবলৈ তাকে চাই লওঁ কি হয় আৰু আজি এতিয়া যেতিয়া মই ওলাই আহিছোঁ মানে টাউনলৈ বুলি ইমান এটা মানে ভাল লাগিছে ইমান ধুনীয়া এটা খবৰ পাইছোঁ খবৰ কৈ আছোঁ তাৰ আগতে তেল ভৰাবলৈ সোমাইছে আৰু এতিয়া কথাটো কৈ লৈছোঁ আধা কোৱা হ'ল যে আৰু এতিয়া আহোঁতে মানে মোলৈ এটা ফোন আহিছে আৰু পৰহিলৈ আমাৰ ঘৰত মানে এটা ধুনীয়া কিবা কিবি হ'বলৈ গৈ আছে একদম মানে এক্সাইটমেণ্ট লেভেলটো পূৰা বাঢ়ি গৈ আছে আৰু যদি সেইটো সম্ভৱ হয় নহয় একদম পূৰা ধামাকাৰ ব্লগ এটা হ'ব মানে একদম পূৰা কেতিয়া মানে সেই দিনটো বাঢ়ি লাগিছে তাকে খালি ছাকচেছ হ'লেই হয় মানে হ'লেগৈ হয় আৰু কামটো এতিয়াই নকৰোঁ আৰু অলপমান হেৰিয়ত ৰাখিছোঁ ছাছপেঞ্চ যদি সম্ভৱ হয় একদম পূৰা কেনেকুৱা লেভেলৰ ব্লগ এটা বনাম নহয় কৈছোঁ আৰু তেতিয়াতো চাবলৈ পাব একদম কিমান ধুনীয়া ব্লগ হ'ব মই ভাবিয়ে থাকিব নাই আৰু এতিয়া গৈ থাকোঁ আৰু আমি ফাৰ্ষ্ট সোমাম এতিয়া গেছ এজেঞ্চি আৰু তাৰপিছত চাই থাকিব হ'লে দুটা কাম হৈ গ'ল কমপ্লিট এতিয়া আমি বজাৰ কৰিবলৈ আহি আছোঁ বজাৰ এতিয়া আমি কাপোৰৰ বজাৰ কৰিম বিহুৰ কাৰণে মানে আজি মোক গিফ্ট দিব সেইকাৰণে এতিয়া আমি বজাৰ কৰিম Sudarshana Wardrobe. Wow. বহুত ধুনীয়া লাগিছে আৰু বজাৰ কৰি হৈ গ'ল এইফালে এতিয়া খাবলৈ আহিছোঁ সময় বহুত হৈ গ'লগৈ এতিয়া 3টা বাজিছে আৰু আমি খানা খাবলৈ আহিছোঁ এইফালে এইফালে বজাৰ কৰি কৰি ভাগৰ লাগি গ'লগৈ আৰু আমি এতিয়া খানা খাম কি কি অৰ্ডাৰ দিছোঁ খাইছোঁ
He was a kibagibi, a rukane loilosu, haru tatu kibagibi kinilon, panilosu, aru, a confilon man is a jet tetra on a hoi, a borhun hobo, hitrek don't for a mass compulsory, aru tetra hobo, keep borhun hobo, it is now zikin hox at you loilosu. Aru zodi paro local of Dukhabless Stakarum, sati of video too, it a bullock with heko. Mama. Papa. Yes, yes. Papa. Dita. Papa. Dita. Papa. Oh, Papa. Dita, no koi. Papa, he do my na khwa to mitha kiba. Ami my na khwa lega theater le zam. Papa. Ami phu phu zao de. Tu mitha ka de. Oh, tada. Titter.